হেলিকপ্টারত রাম অহা দেখিছেনে? পবন হংসৰ হেলিকপ্টারত রাম, লক্ষ্মণ আৰু সীতা। অন্য এখন হেলিকপ্টারৰ পৰা রামৰ গালৈ পুষ্পবৃষ্টি। রাবণ বধ কৰি অযোধ্যালৈ পুনৰ আহিছে রাম। রাবণক বধ কৰি 21 দিনৰ মূৰত যেতিয়া রাম, সীতাৰ, লক্ষ্মণ অযোধ্যাত উপস্থিত হৈছিল, তেতিয়া দীপান্বিতা উদযাপিত হৈছিল। আনন্দৰ লহৰত উটি গৈছিল সমগ্ৰ অযোধ্যা। লংকাৰ পৰা পুষ্পক ৰথত উঠি এইদৰে উৰা মাৰিছিল দশৰথ পুত্ৰ আৰু বোৱাৰীয়ে। দীপান্বিতাৰ এই পৰম্পৰা অযোধ্যালৈ ৰামৰ পুনৰ আগমনৰ পিছতেই আৰম্ভ হৈছিল। পিছে দীপান্বিতাত পুনৰ আহিছে রাম। পুষ্পক রথ নহয়, এইবাৰ হেলিকপ্টারত শ্রীরাম। অযোধ্যাত হেলিকপ্টারৰ পৰা নামিছে রাম, সীতা আৰু লক্ষ্মণ। আচলতে উত্তৰ প্ৰদেশৰ অযোধ্যাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে দীপান্বিতা। যোগী আদিত্যনাথৰ নিৰ্দেশত এইদৰে দীপান্বিতা উদযাপিত হৈছে অযোধ্যাত। পৌৰাণিক ৰামায়ণত যিদৰে অযোধ্যাত ৰামক আদৰণি জনোৱা হৈছিল, ঠিক এইদৰে আদৰণি জনালে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। আদৰণি জনাবলৈ আহিল ভাতৃ ভৰতো। অযোধ্যাতে এবাৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে দীপান্বিতা উদযাপন কৰিব আৰু তাৰ বাবেই এই বৰ্ণাঢ্য আয়োজন। ন্যাশনেল ব্যুরো, আসাম টক্স।